নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু প্ৰায় ছটা দিনৰ পিছত আজি আকৌ একেখিনি ঠাইৰ পৰা মোৰ নিজৰ ঠাইৰ পৰা আপোনালোকৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ আৰু সকলোৱে চাগে এই ঠাইখনৰ পৰা এটা ভিডিঅ'টো যিসকলে মোক সদায় চাই থাকে তেওঁলোকে অপেক্ষা কৰিছিল কেতিয়ানো পাম তেনেধৰণে আৰু আপোনালোকে যে ইমানখিনি মোক তেনেধৰণে মৰম কৰে মোক আপোনালোকে বিচাৰে মই অলপ দিন আঁতৰি থাকিলেই মই কথাখিনি আচলতে বুজি পাওঁ কাৰণ বহুতৰে মেছেজ আহে আপোনালোকে মৰম ভৰা মেছেজ আহে যে আজি ভিডিঅ' নাপাম নেকি তোমাৰ মাতটো শুনিবলৈ পোৱা নাই কেতিয়াকৈ তোমাৰ মাতটো শুনিম এনেকুৱা ধৰণৰ মেছেজ আহে সঁচাকৈ মই মই আপ্লুত হৈ যাওঁ কিন্তু মই যি এই যাত্ৰাটো কৰিছোঁ সকলোকে যে মই নিজে গৈ পেলাই যি মই উদ্ধাৰ কৰা যি প্ৰচেষ্টা কৰিছোঁ বহুখিনি ক্ষেত্ৰত গতিকে মই কেতিয়াবা ভিডিঅ' দুই দিয়াত অসুবিধা হৈ যায় তথাপি মই চেষ্টা কৰোঁ যে মই লেপটপটো লৈ যাওঁ মই ভিডিঅ'বোৰ বনাই থাকোঁ কিন্তু মানে এডিট কৰি দিবলৈ সময় সুবিধা নিমিলে আপোনালোকে দেখিছে যে কিমান ব্যস্ততা ভৰা জীৱন হৈ গৈছে মানে মই নিজেই মানে আচৰিত হৈ গৈছোঁ যে মই কেনেকেনো কণ্ট্ৰল কৰিছোঁ মই নিজে নাজানো আৰু মানে কেনেধৰণে মই কৰিছোঁ মোক কালি সেইদিনা মাকুমত এগৰাকী লোক আহি পেলাই মোক আচলতে কৈছিলেহিয়ে যে আপুনি কেনেধৰণে কণ্ট্ৰল কৰে ইমানখিনি আপুনি মোৰ মেছেজখিনি তেখেতক দেখাই দিছোঁ প্ৰায় পোন্ধৰশমান মেছেজ মোৰ মই চাবলৈ বাকী আছে হোৱাটছআপ মেছেজ আৰু ঠিক তেনেকৈ প্ৰতিটো মুহূৰ্ততে ফোন ইটোৰ পিছত সিটো ফোন ইটোৰ পিছত সিটো ফোন আহি থাকে সেইখিনি কণ্ট্ৰল কৰি তাৰ উপৰিঞ্চি নিজে মানুহৰ ঘৰত গৈ মই কথাখিনি বুজাই দি বজৰং বানেই হওক হনুমান চালিচাৰ মহত্বৰ কথা বুজাই দি তেওঁলোকক সাহস দি অহাৰ যিটো মোৰ যিটো মই পদক্ষেপ লৈছোঁ সেইখিনি কৰোঁ তাৰ ওপৰত নিচিনা এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ সদায় যে তেওঁ মানে আচৰিত গৈছে যে আপুনি কৰে কেনেকৈ মই কেনেকৈ কৰোঁতো মই নিজে নাজানো সেইদিনা আপুনি চাওক যোনদিনা মই মাকুম মানে তিনিচুকীয়া এৰিছোঁ ত' মাকুমৰ পৰা মই দুলীয়াজান গৈছোঁ দুলীয়াজানত গোটেই দিন সন্ধিয়ালৈকে দুলীয়াজানত আছোঁ দুলীয়াজানত সন্ধিয়া সময়ত যেতিয়া আছোঁ মই ধুতি যেনেকৈ পিন্ধি আছোঁ ধুতি আৰু তেনেকৈ যিখিনি আৰু মই যেনেকৈ আমাৰ নিজৰ জাতীয় সাজ পোছাকটো পিন্ধি আছোঁ ঠিক তেনেকৈ মই ৰাতি গৈ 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 একদম পানী তোলা পাইছোঁগৈ টিলিঙা মন্দিৰ হৈ পানী তোলা পাইছোঁগৈ কিন্তু মোৰ এটা লক্ষ্য আছে যে মোৰ কাৰণে এগৰাকী ব্যক্তিয়ে তেখেতৰ বিয়াৰ সময়টো মানে ৰিচিপ পুত্ৰৰ বিয়াৰ সময় ৰিচিপশ্যনৰ সময়টো কিন্তু সাল সলনি কৰি দিছিলে মই যাম বুলি গতিকে তেওঁক মই সেই সময়ত নিৰ্দিষ্ট সময়ত মই তেওঁক লগ কৰিব লাগিব ইফালে পানীতোলালৈ যাব লাগিব প্ৰায় বহুত এক ডেৰ ঘণ্টা মই আছোঁ দুলীয়াজানত তো কেনেধৰণে মই মানে গোটেইখিনি মেকআপ কৰি লাষ্টত মই সেই জাতীয় সাজপাৰ সাজপাৰযোৰ পিন্ধি আহিয়েই মই ৰলোহি ইয়াতে গেষ্ট হাউচত মিলন নগৰত সোমাই দহ মিনিটৰ ভিতৰত মই ৰেডি হৈছোঁ আকৌ চুট পাই লগাই বিয়া খাবলৈ আকৌ বিয়ালৈ গৈছোঁ বিয়াৰ পৰা আহি পাইছোঁ মোটামুটি চাৰে ন দহ বাজি ওচৰা ওচৰিত মই বিয়াৰ পৰা আহি গেষ্ট হাউচত সোমাইছোঁ আকৌ পাঁচ মিনিটৰ ভিতৰত মই জাতীয় সাজপাৰ জুতি পিন্ধি মই যিখন ঘৰলৈ মই গৈছোঁ ডিব্ৰুগড়ৰ দাদাজনৰ কাৰণে মই গৈছিলোঁ তেখেতৰ ঘৰত ৰাতি বাৰটা বজালৈকে মই বজৰংবাণীয়ে হওক হনুমান চালিচাৰ মহত্বৰ বিষয়ে কৈ মই আকৌ ৰাতি আহি শুইছোহি ৰাতিটো শুব পৰা নাই ৰাতি মোৰ হৈছে বমি তিনিটা বজাত আকৌ ৰাতিপুৱা খোৱাৰ পৰা উঠিছোঁ বহুত লোক আহিছে লগ কৰিবলৈ সেই দিনটোত গেষ্ট হাউচত তেওঁলোকে মোৰ নামঘৰ ভাগলেই হওক বা তেনেধৰণে আৰু সেইদিনা গেষ্ট হাউচত লগ কৰা বহুত কেইজন লোকেই এনেকুৱা এটা খবৰ লৈ আহিছে যে যোৱাবাৰ জগন্নাথ মন্দিৰত আপোনাৰ ঘৰখনৰ কাৰণে মই নামঘৰৰ কাৰণে প্ৰাৰ্থনা কৰিবলৈ মই চাকি দি পঠাইছিলোঁ কিবা এটা লিখি দি পঠাইছিলোঁ আৰু মই আপোনাক আজি মই লগ কৰিবলৈ আহিছোঁ তেনেকুৱা মোৰ একো অসুবিধা নাই যে মই যিটো আশা কৰি আপোনাক দিছিলোঁ সেইটো মোৰ সফল হ'ল সেইকাৰণে আপোনাক মই আজি ডিব্ৰুগড়ত এই টাৰটিংখাঙৰ পৰা লগ ধৰিব আহিছোঁ আৰু কোন কোন ঠাইৰ পৰা মানে তেওঁলোকে আকৌ গেষ্ট হাউচত মোক লগ কৰিব আহিছে ইফালে ৰাতিটো মই খোৱাই নাই গতিকে তেনেধৰণে মেকআপ কৰি আকৌ সেই দিনটো উঠিলোঁ যে উঠিলোৱেই আৰু উঠি পেলাইতো আৰু আকৌ মই সেইদিনা মানে গেষ্ট হাউচতে আছো যিসকলে মোক বিচাৰিছিলে তেওঁলোকক মই কৈছোঁ আজি বেয়া নাপাব আজি মোক আপোনালোকে একো খোৱাব নোৱাৰিব চৰ্ত সেইটো দি দিছোঁ আৰু আপোনালোকে মোক লৈ যাওক মই আকৌ থৈ যাওক তেনেধৰণে মই কৰি মেলি আকৌ কালি দিনটোত বহুতখিনি মেনেজ কৰি সেইদিনা দিনটো কালি আহি ৰাতিপুৱা মানে আজি ৰাতিপুৱা মই চাৰে চাৰিটা বজাত ঘৰ পাইছোঁহি গতিকে কেনেকৈ কি কৰি আছোঁ মই নিজে নাজানো খুবেই ভাল লাগিছে আচলতে যাত্ৰাটো মই ভাবিলেও আচৰিত হৈ যাওঁ যে কিনো কৰি আছোঁ কেনেকৈ কি হ'ব কিন্তু যিসকল লোকক লগ পাইছোঁ তেওঁলোকৰ বহুতখিনি মৰম আৱেগ মই মানে বুকুত লৈ কঢ়িয়াই আনিছোঁ মই ঘৰ আহি নোপোৱালৈকে যেনেধৰণে মোক মায়ে ফোন কৰিছে ৰাতি তিনিটা বজাত যে ক'ত পালাহি ঠিক তেনেকৈ এগৰাকীয়ে মেছেজ কৰিছে মই ৰাতি টোপনি যাব পৰা নাই কাৰণ তুমি গৈ আছা মোৰ দুলীয়াজানৰ বাইদেউগৰাকী তো তেনেকুৱা ধৰণৰ কথা হৈছে আৰু প্ৰত্যেকজন মানুহেই মোক দুলীয়াজান তিনিচুকীয়াৰ মোক মেছেজ কৰি আছে ৰাতি এটা দুটাত মেছেজ কৰি আছে ক'ত পালাগৈ সোনকালে যোৱা লাহে লাহে যোৱা ঘৰ পালে খবৰ দিবা মই যে ৰাস্তাত মই যাত্ৰা কৰি আছো তেওঁলোকো কিন্তু টোপনি যাব পৰা নাই কাৰণ তেওঁলোকক লগত মই এটা নিজৰ আত্মীয়তা গঢ়ি তুলিছে আৰু তেওঁলোকৰ সৈতে কোনো যিসকল মোৰ মাতৃ বয়স হয় তেওঁলোকে মোক নিজৰ পুত্ৰ বুলিয়ে ভাবিছে যিসকল মোৰ মোতকৈ ডাঙৰ তেওঁলোকে নিজৰ ভাই বুলি ভাবিছে যিসকল মোতকৈ সৰু তেওঁলোকে মোক দাদা বুলি ভাবিয়েই মানে এটা সম্পৰ্ক গঢ়ি তুলিবলৈ চেষ্টা কৰিছোঁ মই যাতে সকলোৱে নিজৰ মানে মানে কি আৰু মৰম চেনেহখিনি থাকে তেনেধৰণে কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে মোক জনাব যিসকলে মোক লগ পালে এইকেইদিনত কিবা যদি অপৰাধ কৰি আহিলোঁ কিবা ভুল কৰি আহিলোঁ আপোনালোকে মোক জনাব কমেণ্টযোগে জনাই দিব আৰু কেনেকুৱা লাগিল লগ পায় সেইখিনিও জনাব মই আপোনালোকে খুব আৱেগিক খুব দুখ লাগে এৰি থৈ আহিবলৈও আপোনালোকক মোৰ দুখ লাগে মোক সেইদিনা কৈছে মাকুমৰ বাইদেউগৰাকীক মোক এৰি থৈ আহোঁতে মোৰ চকু পানী কিন্তু ওলাইছে মোৰ খুবেই দুখ লাগিছিলে আৰু ঠিক তেনেকৈ এটা আত্মীয়তা গঢ়ি তুলিবলৈ চেষ্টা কৰিছোঁ গোটেই অসমখনৰ লগত গোটেই ইয়াতে কেৱল উজনি বুলিয়ে কোৱা নাই মই গুৱাহাটীত গ'লেও বাইদেউকেইগৰাকীয়ে মোক খবৰ লৈ থাকে কেনেকুৱা খবৰ কি কথা ঠিক তেনেকৈ নামনি সকলো মোকতো আপত্তি কৰিয়ে আছে তালৈ গৈয়ে থাকে এনেই তাৰ মামা তালত নাহে আমাৰ নিজৰ ওচৰ পাজৰখিনিতো আছেই বাৰু তেনেধৰণে গতিকে ভাল লাগে কিবা এটা এতিয়া আপোনালোকে চাওক আপোনালোকে শুনিলে আচৰিত হ'ব মই কথাবিলাক আচলতে মই মানে মই লোক ঢাক বুলি একো নাই মই একদম সঁচা কথা কৈছোঁ কালি মোৰ মানে ঘৰত আহি পাওঁতে মোৰ ডিক্কিৰ পৰা মা লৈ মোটামুটি দুঘণ্টামান লাগিছে মানে ঠিক ঠাক কৰোঁতে কাৰণ সকলোৱে মোক মৰম জনাইছে কোনোবাই বৰা চাউল দি পঠাইছে কোনোবাই কিবা ধৰণৰ পিঠা দি পঠাইছে কোনোবাই তেনেকে দৈ দি পঠাইছে কোনোবাই গাখীৰ দি পঠাইছে জলকীয়া কেইটামান হ'ল বাৰীৰ পৰা চিঙি দি পঠাইছে কোনোবাই নেমুটীয়া কেইটামান দি পঠাইছে কিয় দি পঠাইছে জানেনে কাৰণ তেওঁলোক মই মোৰ ভিডিঅ' চাই প্ৰেৰণা পাই জীৱনত ছাকচেছ হৈছে আপোনালোকে শুনক যে কালি মই যিগৰাকী খোৱাঙৰ বাইদেউগৰাকীৰ ঘৰত সোমাইছিলো এতিয়া খোৱাঙৰ বাইদেউগৰাকীক যোৱাবাৰ যেতিয়া মই সোমাব নোৱাৰিছিলোঁ মই এৰি থৈ আহিছিলোঁ মই ভিডিঅ' যোগে সোমাব বিচাৰিছিলোঁ তেখেতক আৰু তেখেতে তেখেতৰ ঘৰত কালি মই সোমাই আহিছোঁ আৰু আৰু সোমোৱাৰ কথাটো কি জানেনে যে তেওঁৰ স্বামীৰ ভৰিখনৰ অকণমান অসুখ হৈছিলে তেওঁ মোৰ ভিডিঅ' চাই সংকল্প লৈ হওক বা তেওঁলোক হনুমানজীক মানি হ'লেও হওক তেওঁৰ স্বামীৰ যিজন ডক্টৰৰ ট্ৰিটমেণ্টত ভাল হোৱা নাছিলে তেওঁৰ স্বামীৰ ভৰিখন ভাল পালে আৰু তেওঁলোক হৈছে খেতিয়ক মানুহ এতিয়া তেওঁ যে ইমানখিনি টকা পইচা খৰচ কৰি ভাল নাপালে কেৱল মোৰ ভিডিঅ' চাই মইতো একো কৰি দিয়া নাই মোৰ ভিডিঅ' চাই তেওঁ মোৰ কথাখিনি শুনি তেওঁ সংকল্প লৈ তেওঁ স্বামীৰ ভৰিখন তেওঁৰ ভাল হৈ গ'ল গতিকে এই যে মানুহজন মই তেজপুৰত বহি ভিডিঅ' বনাই আছোঁ এই মানুহজন নিজে যেতিয়া গৈ তাত উপস্থিত হৈ যামগৈ তেতিয়া তেওঁলোকৰ এক আবেগ অহাটো একো ডাঙৰ কথা নহয় আৰু তেওঁলোকে মোক তেওঁলোকে বনাই থোৱা পিঠা পিঠা লাভ ঘৰলৈ দি পঠাইছে খাবলৈ মৰমত সেইটো আৰু কি ডাঙৰ কথাটো সেইটো ময়ো তেনেকৈ মানে মানে আপোনালোকে কথাটো বুজি পাওঁগৈ যে সেইখিনি মানুহৰ মোৰ প্ৰতি থকা মৰম আৱেগ আৰু ভাল পোৱা আচলতে আৰু মইতো এতিয়া তেনেই সা সাধাৰণ মানুহ মই আপোনালোকে সাধাৰণ লোৱা মই কৈ আছো কোনো ধৰণৰ তেনেকুৱা নাই এজন দোকানী মানুহ এতিয়া মই আজিৰ পৰা ধৰি লওক দোকান চলাই থাকিম দোকানত বহি থাকিম তেনেকেই থাকিম তেনেকৈ গতিকে কিবা এটা কৰি আছোঁ আৰু জানেনে এইখন মোক কালি দিছিলে ৰাতি এঘাৰটামান বজাত হ'ব পাৰে আমাৰ মৰিয়নিৰ ওচৰৰ দাদা এজন চন্দ্ৰ গগৈ তেওঁ তেওঁৰ পত্নীয়ে মোক এইখন পিন্ধাই দিছিলে আৰু এই চুৱেটাৰটোও দি পঠাইছে তেনেকৈ মৰমত ৰাণী গগৈ বাইদেৱে দুলীয়াজানৰ তেওঁলোক ডিব্ৰুগড়তো থাকে দুলীয়াজানতো থাকে এইবিলাক মৰমহে আচলতে এই মৰমখিনি লৈ মই মানে তেওঁলোকক যিখিনি কৃতজ্ঞতা ধন্যবাদ আচলতে দিবই লাগে সেইকাৰণে প্ৰত্যেকদিনাই তেনেধৰণে মই লৈয়ে ভিডিঅ' আকাৰ দিলে হয়তো তেওঁলোকেও অকণমান মনত ভাল পায় আৰু ভালো ইমান ধুনীয়া ধুনীয়া কোৱালিটিৰ বস্তুখিনি এতিয়াই ভাল লাগে এখন যিগৰাকী ব্যক্তিয়ে দিছিলে ঘৰৰ পৰা তেওঁক তেওঁক কালি মই ক্ষমাও খুজি আহিছোঁ আৰু তেওঁ মোক কৈছে যে বেয়া নাপাব আচলতে ৰাতি দেৰি হৈ গ'ল তেওঁৰ ঘৰলৈ কিমান দূৰ আচলতে মই আইডিয়া কৰিব পৰা নাছিল তেওঁ লোকেশ্যন দিয়া নাছিলে তেওঁ আচলতে বহুত সময় ধৰি তিয়কত ৰৈ আছিল কিন্তু মই ভাবিছিলোঁ যে তিয়ৰ্কৰ পৰা প্ৰায় অকণমান দূৰ কিন্তু তিয়কৰ পৰা প্ৰায় বিছ বিছ কিলোমিটাৰমান ভিতৰলৈ সোমাই যায় কিন্তু মোৰ ভয়ো লাগিছে ৰাতি দহ বজাত আজি পাৰ হৈ গৈছে কিন্তু মই যাবও লাগিব কিন্তু এটা ভয় এটা লাগে দিয়কচোন অচিনাকি জেগা সেইকাৰণে তেওঁক মই কৈছিলোঁ ইমান দূৰ বুলি আপুনিতো কোৱা নাছিলে দাদা মোৰ ভাল লগা নাই কিন্তু কথাটো মই বেয়া পালোঁ আপোনাক তেনেকৈ ক'লোঁ কিন্তু গৈ পাই তেওঁলোকক কথা পাতি ইমানেই ভাল লাগিল মনটো ইমানেই মই সন্তোষ পালোঁ তেওঁলোকৰ ঘৰত মই বজাৰ বানো পঢ়ি দিছোঁ আৰু তেওঁলোকৰ মানে উন্নতিৰ কাৰণে মই সদায় ভাল পাইছো মানে কামনা কৰিছো তেওঁলোকৰ ঘৰখন সুখৰে থাকক তেওঁ লাষ্টত মানে কৈছে আৰু যে মোৰো ভুল হৈছিলে যে ইমান দূৰ বুলি মোক ক'ব লাগিছিলে আচলতে তেওঁ আচলতে এক্সাইটমেণ্টত নকলে ময়ো আচলতে ভয় খাই পেলাই তেখেতক তেনেকে কলো গতিকে তেওঁ আচলতে বেয়া পাব নালাগে ভিডিঅ'টোৰ দ্বাৰা কৈ দিছো আহ তেনেধৰণৰ তেওঁলোকে এইখন দিছে মই এইখন পিন্ধিছো আৰু পুৰৱী বাইদেৱে মোক এখন খুব ধুনীয়াকৈ মোৰ কাৰণে এক কবিতা ধুনীয়াকৈ লিখি দি পঠাইছে অকণমান মই পঢ়ি দিওঁ যে মই কি কৰি আছোঁ মইতো নিজেই নাজানো তথাপিও আপোনালোকে যে মোক মৰম কৰে সেইকাৰণে ভাল লাগে আচলতে তেওঁ মোক লিখি দিছে শুভ কামনাৰে একলম তোমাৰ প্ৰতিটো কথাত জীয়াই থকাৰ প্ৰেৰণা নিগৰে তোমাৰ প্ৰতিটো শব্দত অনুভৱৰ জীয়া বাস্তৱ পাগৰে তুমি বহুজনৰ বাটকটীয়া তুমি বহুজনৰ জীৱনৰ ভৰসা লক্ষ লক্ষজনে ঠিকা ঠিকনা বিচাৰি পাই তোমাৰেই তত্ব ভৰা গভীৰ বিচাৰত হনুমন্ত গোসাঁইৰ এজন নিৰৱ সাধক তুমি শ্ৰীৰামচন্দ্ৰৰ সুযোগ্য পুত্ৰেই স্বত্ব ছায়াত যি উঠিছো আমি ব্যক্তিক সৰু যে জগত পোহৰাই তোলে নিৰৱিন্নভাৱে তুমিও সতজনৰ জীৱন পোহৰাইছা নিঃস্বাৰ্থভাৱে তোমাৰ এই জয়যাত্ৰা অব্যাহত থাকক যুগ যুগান্তৰৰ বাবে জীৱন হওক সকলোৰে শান্তিৰ আশাবোৰ হৈ পৰক ৰঙীন পৃথিৱীক আগুৰি ৰখা কলুস কালিমাবোৰ আঁতৰি যাওক তোমাৰ প্ৰাণ প্ৰচেষ্টাত এবুকো হিয়া ভৰা শুভকামনাৰে পুৰবি ফুকন পানী তোলা বৰ চাপৰি পঁচিশ বাৰ দুহেজাৰ চৌবিশ এইখিনি নহয় জানো এই জীৱনৰ গোটেই জীৱন বুকুত বান্ধি ৰাখিব লাগিব মানুহজন মই জীয়াই থাকো নে নাথাকো কিন্তু এইখিনিতো থাকিব লাগিব মোৰ ল'ৰা ছোৱালীয়ে দেখিব লাগিব যে দেউতাই কিবা এটা কৰিছিল এই বয়সত ইমান দূৰ দূৰ ঘূৰি ফুৰিছিলে আজি দীঘলীয়া নকৰোঁ আৰু সকলোকে পুনৰবাৰ ধন্যবাদ জনাই ইমানতে সামৰিছোঁ সকলো ভালে কুশল থাকিব ধন্যবাদ